নমস্কাৰ সকলোকে স্বাগতম জনাইছোঁ বিশ্বাসী বন্ধু অনুতি গুৰুত্বপূৰ্ণ ভিডিঅ'লৈ আজি আপোনাৰ সমাজ বিজ্ঞানৰ ক্লাছ টেনৰ চেপ্টাৰ দহ নম্বৰ ভিডিঅ' বহুতে ৰৈ থাকে এই সমাজ বিজ্ঞানৰ ক্লাছকেইটালৈ গতিকে মই দুটা পাৰ্টত ক্লাছ আনিছোঁ ক্লাছ এইটৰো আনিছোঁ ক্লাছ টেনৰ আনিছোঁ এই দুটা ছাবজেক্ট শেষ হ'লে আমি আকৌ এই দুটা ক্লাছৰ ছাবজেক্ট শেষ হ'লে আমি আকৌ ক্লাছ ছেভেন নাইন আৰম্ভ কৰি দিম তেতিয়ালৈকে আপোনালোকে কণ্টিনিউচলি ভিডিঅ'বোৰ যদি চাব বিচাৰে তেনেহ'লে প্লে'লিষ্ট আকাৰে আছে আপোনালোকে চাব পাৰে চ' যদিহে আমাৰ বিশ্বাসী বন্ধু চেনেলটো এতিয়ালৈকে ছাবস্ক্ৰাইব কৰা নাই ছাবস্ক্ৰাইব কৰিব পাৰে কাৰণ আপোনালোকে লাভ হ'ব যদি বিচাৰে অ'কে ত' আজি আমি কেইটামান কুৱেশ্যন লৈ আহিছোঁ যি পলিটিকেলৰ ওপৰত হ'ব আপোনালোকে জানে সমাজ বিজ্ঞানৰ চাৰিটা পাৰ্ট আছে আমি অলৰেডি দুটা পাৰ্ট ডিছকাছ কৰিলোঁ এতিয়া পলিটিকেল পাৰ্ট ষ্টাৰ্ট কৰি দিছোঁ চ' আজি কি কি কুৱেশ্যন আছে চাবলৈ ভিডিঅ'টো শেষলৈকে চাব লাগিব যদি আপোনালোকৰ ধৈৰ্য আছে আৰু ধৈৰ্য্য নাই যদি ভিডিঅ'টো স্কেপ কৰিব পাৰে আজি প্ৰথম কুৱেশ্যনটো একদম ইজিৰ পৰা আৰম্ভ কৰিছোঁ যে ভাৰতবৰ্ষক কেতিয়া স্বাধীনতা লাভ কৰিছিল ৱেন ইণ্ডিয়া গেইন ইণ্ডিপেণ্ডেঞ্চ আমি সকলোৱে জানো এইটো উত্তৰ আৰু মই আপোনালোকক বেছি সময় নষ্ট নকৰোঁ আমি সকলোৱে জানো ঊনৈছশ সাতচল্লিছ চনৰ পোন্ধৰ আগষ্টক কিন্তু কেতিয়াবা আহিব পাৰে যে পাকিস্তানে কেতিয়া স্বাধীন কৰিছিল পাকিস্তানৰ স্বাধীন কৰাৰ আপোনাৰ চনটো আহি ঊনৈছশ সাতচল্লিছ চনৰ কিন্তু তাৰিখটো বেলেগ চৈধ্য আগষ্টত মনত ৰাখিব নেক্সট কুৱেশ্যনটোলৈ আহিছোঁ ভাৰতবৰ্ষত দ্বৈত নাগৰিকত্বৰ ব্যৱস্থা আছেনে নাই ইছ ডি আৰ ডুৱেল চিটিজেনশ্বিপ ছিষ্টেম ইন ইণ্ডিয়া আছেনে নাই বাৰু আপোনালোকৰ থানামতে কি বাৰু আছে নে নাই ইয়াৰ সুদৰ দ্ব হৈছে নাই ভাৰতবৰ্ষত দ্বৈত নাগৰিকত্ব আপোনাৰ ব্যৱস্থা নাই কিন্তু ক'ত আছে ইউ এছ এত আছে নে মোক কমেণ্ট কৰিব নেক্সট কুৱেশ্যনটোলৈ আহিছোঁ ঊনৈছশ পঞ্চল্লিছ চনত অনুষ্ঠিত হোৱা নিৰ্বাচনত ইংলেণ্ড জয়ী হোৱা দলটো কি আছিল দ্য পাৰ্টী ডেট ৱান দ্য ইলেকশ্যনছ ইন ইংলেণ্ড ইন নাইণ্টিন ফৰ্টি ফাইভ ইয়াৰ কাৰ হৈছে সেই দলটোৰ নাম আছিল শ্ৰমিক দল লেবাৰ পাৰ্টী মনত ৰাখিব নেক্সট কুৱেশ্যনটোলৈ আহিছোঁ ভাৰতৰ ভাৰতত সংবিধান সভা গঠন হৈছিল দ্য কনষ্টিটিউচন এচেম্বলি অৱ ইণ্ডিয়া ৱাজ ফৰ্ম বাই কোনে গঠন কৰিছিল কাৰ তৎপৰতাত গঠন হৈছিল ইয়াৰ শুদ্ধটোত হৈছে কেবিনেট মিছনৰ তৎপৰতাত ভাৰতৰ সংবিধান সভা গঠন হৈছিল এইটিনটো বহুত ইম্পৰ্টেণ্ট কুৱেশ্যন পলিটিকেলৰ কুৱেশ্যন হয় ছ' ইম্পৰটেণ্ট নেক্সট কুৱেশ্যনটোলৈ আহিছোঁ ফেডছ শব্দটোৰ অৰ্থ কি দ্য ৱৰ্ড ফিডোচ মিনছ ফেড মানে কি ফেড মানে কাৰেক্ট আনচাৰটো হৈছে চুক্তি অথবা সন্ধি অ'কে এগ্ৰিমেণ্ট অৰ ক্ৰিয়েটি ফিডুচ মিনছ নেক্সট কুৱেশ্যনটোলৈ আহিছোঁ ইংৰাজী ফেডাৰেশ্যন শব্দটো ক'ৰ পৰা আহিছে দ্য ইংলিছ ৱৰ্ড ফেডাৰেশ্যন কামছ ফৰ ক'ৰ পৰা আহিছে ইংলিছ ফেডাৰেশ্যন শব্দটো কাৰেক্ট এন্সাৰটো হৈছে ইংলিছ ফেডাৰেচন শব্দটো লেটিন শব্দ ফিউডাছৰ পৰা আহিছে ফিউডাছৰ পৰা মনত থাকিব নেক্সট কুৱেশ্যনটোলৈ আহিছোঁ ভাৰতীয় সংবিধানৰ সচৰা সমিতিৰ অধ্যক্ষজন কোন আছে দ্য চেয়াৰমেন অৱ দ্য ড্ৰাফ্টিং কমিটি অফ দ্য কনষ্টিটিউচন অফ ইণ্ডিয়া ইজ বহুত ইম্পৰ্টেণ্ট ডক্টৰ বি এৰ আম্বেদকাৰ মনত থাকিব ডক্টৰ বি আৰ আম্বেদকাৰ আছিল ভাৰতৰ সংবিধান সচৰা সমিতিৰ অধ্যক্ষ মনত থাকিব নেক্সট কুৱেশ্যনটোলৈ আহিছোঁ সংবিধান সভাৰ স্থায়ী সভাপতি হিচাপে নিৰ্বাচিত কোন হৈছিল হি ৱাজ ইলেক্টেড এজ দ্য পাৰ্মানেণ্ট প্ৰেছিডেণ্ট অৱ দ্য কনষ্টিটিউচন এচেম্বলি কাৰ্ট এন্সাৰটো হৈছে ডক্টৰ ৰাজেন্দ্ৰ ভট নেক্সট কুৱেশ্যনটোলৈ আহিছোঁ সংবিধান সভাৰ প্ৰথম বৈঠক ক'ত বহিছিল বা কেতিয়া বহিছিল দ্য ফাৰ্ষ্ট মিটিং অফ দ্য কনষ্টিটিউচন এচেম্বলি ৱাজ হেল্থ কিমান চনত বা কোন তাৰিখে সংবিধান সভাৰ প্ৰথম বৈঠক বহিছিল ইয়াৰ কাৰেক্ট এন্সাৰটো হৈছে ঊনৈছশ ছয়াল্লিছ চনৰ এক ডিচেম্বৰ নাইনটিন ফ'ৰ্টি ছিক্স ওৱান ডিচেম্বৰ নেক্সট কুৱেশ্যনটোলৈ আহিছোঁ সাৰ্বভৌমত্ব মানে কি স্ববী মানে কি সাৰ্বভৌমত্ব মানে কি লাগিব কি বুজি পায় আপোনালোকে সুদৰটোত হৈছে সাৰ্বভৌমত্ব হৈছে ৰাষ্ট্ৰৰ সৰ্বোচ্চ ক্ষমতা গতিকে অপশ্যন আহিছে ৰাইট আনচাৰ নেক্সট কুৱেশ্যনলৈ আহিছোঁ যুক্তৰাষ্ট্ৰ শব্দটো ক'ত উল্লেখ আছে দ্য ৱৰ্ড ইউনাইটেড ষ্টেট ইজ নট মেনচন বা যুক্তৰাষ্ট্ৰ শব্দটো ক'ত উল্লেখ নাই মোৰ ক'ত অকল ভুল হৈছিল যুক্তৰাষ্ট্ৰ শব্দটো ক'ত উল্লেখ নাই সুদৰটোত হৈছে যুক্তৰাষ্ট্ৰ শব্দটো ভাৰতৰ সংবিধানত উল্লেখ নাই সেইটো মনত ৰাখিব নেক্সট কুৱেশ্যনটোলৈ আহিছোঁ পৃথিৱীৰ বৃহত্তম গণতান্ত্ৰিক দেশ কোনখন দ্য ৱৰ্ল্ড লাৰ্জেষ্ট ডেম'ক্ৰেছি কাউণ্ট্ৰি কোনখন কাৰেক্ট এন্সাৰটো হৈছে ভাৰতবৰ্ষ নেক্সট কুৱেশ্যনটোলৈ আহিছোঁ জনমত হ'ল দ্য পাব্লিক অপিনিয়ন ইজ জনমত বাৰু কি বস্তু বাৰু কি দ্য পাব্লিক অপিনিয়ন ইজ দ্য ৰাইট এন্সাৰ ইজ অপশ্যন চি কল্যাণকামী মদ জনমত কি ৱেলফেয়াৰ চিকিং অপিনিয়ন বা কল্যাণকামী মত বুলি কোৱা হয় নেক্সট কুৱেশ্যনটোলৈ আহিছোঁ বৰ্তমান যুগৰ উত্তম চৰকাৰ দ্য বেষ্ট গভৰ্ণমেণ্ট অফ দ্য প্ৰেজেণ্ট এজ কোনটো বাৰু কাৰেক্ট এন্সাৰটো হৈছে গণতন্ত্ৰ ডেম'ক্ৰেছি নেক্সট কুৱেশ্যনটোলৈ আহিছোঁ ভাৰতত বৰ্তমান প্ৰচলিত চৰকাৰ দ্য প্ৰেজেণ্ট গভৰ্ণমেণ্ট ইন ইণ্ডিয়া কাৰেক্ট এনচাৰটো হৈছে সংসদীয় নেক্সট কুৱেশ্যনটোলৈ আহিছোঁ তলত কোন ব্যক্তি ভাৰতৰ সংবিধান সচৰা কমিটিৰ সদস্য নাছিল হুইচ অৱ দ্য ফলিং পাৰ্চনছ ৱাজ নট এ মেম্বাৰ অৱ দ্য ড্ৰাফ্টিং কমিটি অৱ দ্য কনষ্টিটিউচন অফ ইণ্ডিয়া ইয়াৰ ভিতৰত কোন মেম্বাৰ নাছিল ড্ৰাফ্টিং কমিটিৰ কাৰেক এন্সাৰটো হৈছে জৱাহৰলাল নেহেৰু নেক্সট কুৱেশ্যনটোলৈ আহিছোঁ ভাৰতীয় সংবিধানৰ ঊনৈছশ ছয়সত্তৰ চনত হোৱা বিয়াল্লিছ নং সংশোধনী আইনৰ জৰিয়তে কোনটো শব্দ প্ৰস্তাৱনাত সংযোজন কৰা হৈছিল হুইচ ৱৰ্ড ৱাজ এডেড টু দ্য পেম্বল বাই দ্য ফ'ৰ্টি টু এমেণ্ডমেণ্ট টু দ্য কনষ্টিটিউচন অৱ ইণ্ডিয়া ইন নাই নাইণ্টিন ছেভেণ্টি ছিক্স কাৰ হৈছে সমাজবাদী নেক্সট কুৱেশ্যনটোলৈ আহিছোঁ কেবিনেট মিছন ভাৰতবৰ্ষলৈ কেতিয়া আহিছিল দ্য কেবিনেট মিছন কেম্প টু ইণ্ডিয়া কেতিয়া আহিছিল বাৰু কেবিনেট মিছন ভাৰতবৰ্ষলৈ সুধৰটো হৈছে ঊনৈছশ ছিয়াল্লিছ চনৰ মাৰ্চ মাহত কেবিনেট মিছন ভাৰতবৰ্ষলৈ আহিছিল সংবিধান সভাৰ প্ৰথমখন বৈঠকত সভাপতি কোনে কৰিছিল হি প্ৰেচাৰ্ছ অভাৰ দ্যা ফাৰ্ষ্ট মিটিং অৱ দ্য কনষ্টিটিউচন এচেম্বলি কোনে সভাপিত কৰিছিল শুধৰটোত হৈছে অপশ্যন বি ডক্টৰ শচিতানন্দ সিনহাই নেক্সট কুৱেশ্যনটো ওলাইছোঁ জৱাহৰলাল নেহৰুৱে উদ্দেশ্যে সম্পৰ্কিত প্ৰস্তাৱকেইটা কোন চনত কোন তাৰিখে উখাপন কৰিছিল অন হুইচ ডেট ডিড জৱাহৰলাল নেহৰু পুট ফৰ দ্য প্ৰপ'জেলছ অন অবজেক্টিভছৰটোত হৈছে অপশ্যন বি ঊনৈছশ চিয়াল্লিছ চনৰ তেৰ ডিচেম্বৰ তাৰিখে মনত থাকিবচোনটো মনত ৰাখিব কিন্তু নেক্সট কুৱেশ্যনটোলৈ আহিছোঁ যুক্তৰাষ্ট্ৰৰ গৃহভূমি বুলি কোনখন দেশক কোৱা হয় দ্য হোমলেণ্ড অৱ দ্য ইউনাইটেড ষ্টেট ইজ কল্ড আজিৰ কুৱেশ্যনকেইটা কেনেকুৱা লাগিছে জনাব আৰু ক্লাছটো কৰি কেনেকুৱা লাগিল জনাবলৈ নাপাব যদি ভাল লাগিছে লগ বন্ধুকো শ্বেয়াৰ কৰিব কাৰণ বিশ্বাসী বন্ধু আপোনালোকক একেবাৰে ফ্ৰীতে পঢ়াই আছে আৰু পি ডি এফবোৰ প্ৰভাইড কৰি আছে টেলিগ্ৰাম চেনেলত যদি জইন হোৱা নাই জন্ম হৈ ল'ব পাৰে এক টকাও দিব নালাগে ইয়াৰ সুধৰটোতো হৈছে আমেৰিকা যুক্তৰাষ্ট্ৰ ইউ এছ এ নেক্সট কুৱেশ্যনটো লৈ আহিছোঁ ভাৰতবৰ্ষক এখন ৰাজ্যসমূহৰ সংঘ বুলি ঘোষণা কৰা সংবিধানৰ অনুচ্ছেদটো কিমান দ্য আৰ্টিকল অৱ দ্য কনষ্টিটিউচন হুইচ ডিক্লেয়াৰ ইণ্ডিয়া টু বি এ ইউনিয়ন ষ্টেট ইজ কিমান নম্বৰ অনুচ্ছেদত আছে সুধৰটোতো হৈছে অপশ্যন বি এক নম্বৰ অনুষ্ঠিত নেক্সট কুৱেশ্যনটোলৈ আহিছোঁ এইকেইটা শ্বৰ্ট কুৱেশ্যন চ' আমি ফাৰ্ষ্ট কুৱেশ্যন আপোনালোকে জানে আমাৰ দুটা নিয়ম এটা হ'ল এম চিকো পাৰ্ট আৰু এটা হ'ল আমাৰ এই চেপ্টাৰটো যিকেইটা কুৱেশ্যন আছে আমি সকলোবোৰ কুৱেশ্যন লৈ আহিছোঁ গতিকে প্ৰতিটো চেপ্তাৰ আমি এটা ক্লাছতে শেষ কৰি দিওঁ সেইটো মনত ৰাখিব ছ' শ্বৰ্ট কুৱেশ্যনৰ প্ৰথমটো কুৱেশ্যন হৈছে কেবিনেট মিছন কি আছিল কেবিনেট মিছন আছিল ইংলেণ্ডৰ তিনিজন কেবিনেট মন্ত্ৰীৰে গঠিত এটি গোট আমি তাকে কেবিনেট মিছন বুলি জানো মনত ৰাখিব নেক্সট কুৱেশ্যনটোলৈ আহিছোঁ সংবিধান সভাৰ প্ৰথমখন বৈষ বৈঠক কেতিয়া বহিছিল সংবিধান সভাৰ প্ৰথমখন বৈঠক ঊনৈছশ ছয়াল্লিছ চনৰ ন ডিচেম্বৰ তাৰিখে বহিছিল মনত থাকিব নেক্সট ঊনৈছশ পঞ্চল্লিছ চনৰ জুলাই মাহত অনুষ্ঠিত সাধাৰণ নিৰ্বাচনত কোনটো দল জয়ী হৈছিল এইটো মনত ৰাখিবলগীয়া শ্ৰমিক দল জয়ী হৈছিল শ্ৰমিক দলৰ কথা আহে কিন্তু দেই প্ৰায়ভাগ আপোনাৰ অপশ্যনতে শ্ৰমিক দল আছে চ' শ্ৰমিক দলৰ কথা আহে যে ঊনৈছশ পঞ্চল্লিছ চনত কোনটো দল জয়ী হৈছিল নেক্সট কুৱেশ্যনটো লৈ আহিছোঁ কেবিনেট মিছনৰ তৎপৰতাত কি গঠিত হৈছিল কেবিনেট মিছনৰ তৎপৰতাত সংবিধান সভা গঠিত হৈছিল সংবিধান সভাৰ প্ৰথমখন বৈঠকত কোনে সভাপতি কৰিছিল এইটো ইম্পৰ্টেণ্ট কুৱেশ্যন ডক্টৰ শশীদানন্দ সিনহাই সভাপতি কৰিছিল নেক্সট কুৱেশ্যন নম্বৰ ছিক্স সংবিধান প্ৰস্তুত কৰাৰ সন্দৰ্ভত সংবিধান সভাৰ বৈঠক কিমানখন বহিছিল ইয়াৰ মুঠ এঘাৰখন বৈঠক বহিছিল নেক্সট কুৱেশ্যনটোলৈ আহিছোঁ সংবিধান সভাই সচৰা কমিটি কেতিয়া গঠন কৰিছিল ঊনৈছশ সাতচল্লিছ চনৰ ঊনত্ৰিছ আগষ্টৰ তাৰিখে সংবিধান সভাই খচৰা কমিটি গঠন কৰিছিল সচৰা কমিটিৰ অধ্যক্ষ কোন আছিল আমি সকলোৱে জানো ডক্টৰ বি আৰ আম্বেদকাৰ আছিল সংবিধান সভাৰ সচৰা কমিটিৰ অধ্যক্ষ নেক্সট কুৱেশ্যনটোলৈ আহিছোঁ সংবিধান সংবিধানৰ সচৰাখন ডক্টৰ ৰাজেন্দ্ৰ প্ৰসাদৰ ওচৰত কেতিয়া দাখিল কৰা হৈছিল সংবিধানৰ সচৰাখন ঊনৈছশ ছিয়াল্লিছ চনৰ ছাব্বিছ নৱেম্বৰৰ তাৰিখে দাখিল কৰা হৈছিল নতুন সংবিধানখন কেতিয়া বলবৎ কৰা হৈছিল ঊনৈছশ পঞ্চাছ চনৰ ছাব্বিছ জানুৱাৰী তাৰিখে নতুন সংবিধানখন বলবৎ কৰা হৈছিল আৰু সেইখন সংবিধানে বৰ্তমান আছে নেক্সট কুৱেশ্যনটোলৈ আহিছোঁ প্ৰস্তাৱনা কি প্ৰস্তাৱনা হ'ল সংবিধানৰ পাতনি সাৰ্বভৌমত্ব কি সাৰ্বভৌমত্ব হৈছে ৰাষ্ট্ৰৰ সৰ্বোচ্চ ক্ষমতা ফেডাৰেশ্যন শব্দটো ক'ৰ পৰা লোৱা হৈছে লেটিন শব্দ ফেডাৰছৰ পৰা ফেডাৰেচন শব্দটো লোৱা হৈছে ফেডাৰচৰ প্ৰকৃত অৰ্থ কি ফেডাৰচৰ প্ৰকৃত অৰ্থ হৈছে চুক্তি বা সন্ধি যুক্তৰাষ্ট্ৰ কাক বোলে যুক্তৰাষ্ট্ৰ যুক্তৰাষ্ট্ৰ হ'ল পাৰস্পৰিক সন্ধি অথবা চুক্তিৰ দ্বাৰা সন্মিলিত হোৱা কিছুমান ৰাজ্যৰ গোট অথবা সমষ্টি যুক্তৰাষ্ট্ৰীয় পদ্ধতিৰ চৰকাৰ প্ৰথম ক'ত প্ৰৱৰ্তন হৈছিল আমেৰিকা যুক্তৰাষ্ট্ৰত যুক্তৰাষ্ট্ৰৰ গৃহভূমি বুলি কোনখন ৰাষ্ট্ৰক কোৱা হয় আমি সকলোৱে জানো আমেৰিকা যুক্তৰাষ্ট্ৰক ভাৰতবৰ্ষত যুক্তৰাষ্ট্ৰীয় ব্যৱস্থা প্ৰৱৰ্তনৰ ক্ষেত্ৰত কোনখন দেশক অনুকৰণ কৰিছিল ইয়াৰ সুধৰটোত হৈছে কানাডা যুক্তৰাষ্ট্ৰ সংবিধানৰ নেক্সট কুৱেশ্যনটো ওলাইছোঁ চাকৰিয়া আয়োগ কেতিয়া গঠিত হৈছিল চাক চাৰকাৰ চৰি চাকৰিয়া বুলি কৈছিলোঁ চাৰকাৰী আয়োগ কেতিয়া গঠিত হৈছিল ঊনৈছশ তিৰাশী চনত নেক্সট কুৱেশ্যনটো লৈ আহিছোঁ ভাৰতবৰ্ষৰ সংসদত কেইখন সদন আছে ভাৰতবৰ্ষৰ সংসদত দুখন সদন আছে আৰু সেই সংসদ দুখন কি কি মোক আপোনালোকেও কমেণ্ট কৰিব নেক্সট কুৱেশ্যনটো লৈ আহিছোঁ ঊনৈছশ সাতচল্লিছ চনৰ পোন্ধৰ আগষ্টৰ পৰা ঊনৈছশ পঞ্চাছ চনৰ ছাব্বিছ জানুৱাৰীলৈ ভাৰতবৰ্ষৰ শাসন ব্যৱস্থা কোনখন আইনমতে চলিছিল তেতিয়া ঊনৈছশ পঁয়ত্ৰিছ চনৰ ভাৰত চৰকাৰ আইনমতে এই শাসন ব্যৱস্থা চলিছিল সংবিধানৰ প্ৰস্তাৱনাত আমি ভাৰতীয় জনসাধাৰণে বুলি উল্লেখ কৰি সংবিধান প্ৰণেতাসকলে কি বুলি স্পষ্ট কৰিছে সংবিধান প্ৰণেতাসকলে স্পষ্ট কৰিছে যে সংবিধানখনৰ ৰচক ভাৰতীয় জনগণৰ সংবিধানখন ভাৰতীয় জনগণৰ আৰু ভাৰতীয় জনগণেই সংবিধানৰ আঁৰত থকা বৃহৎ শক্তি সংবিধানৰ কিমান নম্বৰ সংশোধনী মতে সমাজবাদী শব্দটো প্ৰস্তাৱনাত সংযোজন কৰা হৈছে সংবিধানৰ বিয়াল্লিছ নম্বৰ সংশোধনী আইনৰ জৰিয়তে ভাৰতবৰ্ষক কিয় এখন গণৰাজ্য বুলি কোৱা হয় কাৰণ এইকাৰণে ভাৰতবৰ্ষৰ এখন গণৰাজ্যৰ কাৰণ দেশৰ ৰাষ্ট্ৰপ্ৰধানজন ৰাষ্ট্ৰপতি জনসাধাৰণৰ ধাৰা নিৰ্বাচিত ব্যক্তি হ'ব সেইকাৰণে নেক্সট কুৱেশ্যনটোলৈ আহিছোঁ ধৰ্ম নিৰপেক্ষ শব্দটো সংবিধানৰ কিমান নম্বৰ সংশোধনীৰ মতে প্ৰস্তাৱত অনিউষ্ট কৰা হৈছে বিয়াল্লিছ নং সংশোধনী মতে অনিষ্ট কৰা হৈছে নেক্সট কুৱেশ্যনটো ওলাই আহিছোঁ দেশৰ সংবিধানত সংসদীয় পদ্ধতিৰ চৰকাৰ প্ৰৱৰ্তন কৰাৰ ক্ষেত্ৰত কোনখন দেশৰ সংবিধান বিশেষভাৱে অনুকৰণ কৰা হৈছিল ইয়াৰ সুদূৰটো হৈছে ইংলেণ্ডৰ সংবিধান ত' এইকেইটাই আছিল আজিৰ আপোনাৰ দহ নম্বৰ চেপ্তাৰটো কেইটামান ইম্পৰ্টেণ্ট কুৱেশ্যন আশা কৰোঁ আপোনালোকে ভিডিঅ'টো চাই ভাল পালে এইকেইটা আজি কুৱেশ্যন আজিৰ চেপ্তাৰটোৰ যিমানকেইটা কুৱেশ্যন হ'ব পাৰে গোটেইকেইটাই উলিয়াইছোঁ আপোনালোকে যেনে আমি কিমান কষ্ট কৰি আপোনাৰ কাৰণে ভিডিঅ'বোৰ লৈ আহোঁ আপোনালোকে সিমান যিমান কষ্ট কৰোঁ আপোনালোকে মৰম নিদিয়ে ভিডিঅ'বোৰত মৰম দিব শ্বেয়াৰ কৰিব যাতে আমাৰ অতি সোনকালে আমাৰ ফেমিলি ফিফটি কে অতিক্ৰম কৰে চ' আজিৰ ভিডিঅ'টো যদি ভাল লাগিছে লাইক কমেণ্ট শ্বেয়াৰ লগতে আমাৰ বিশ্বাসে বোধোঁ চেনেলটো ছাবস্ক্ৰাইব কৰি দিবলৈ নাপাৰিব আজিলৈ মানে অন্য এটা ভিডিঅ'ত আকৌ লগ পোৱা প্ৰতিশ্ৰুতিৰে জয় হিন্দ জয় অসম